ইয়াৰে পৰা ৰাজ্যৰ প্ৰতিগৰাকী মন্ত্ৰীয়ে বছৰত 7 দিন কৈ গাঁৱত থাকিব লাগিব এই কথা সদৰি কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই বিজেপিৰ গাঁও চলো অভিযানৰ অংশ হিচাপে যোৱা নিশা সৰুপথাৰত কটাই অতি আনন্দিত হোৱা বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰী গৰাকীয়ে সৰুপথাৰ সমষ্টিৰ ৰজাপুখুৰীৰ ভাস্কৰ শ্যাম গোহাই নামৰ লোকজনৰ ঘৰত নিশা কটালে মুখ্যমন্ত্ৰী গৰাকীয়ে আৰু আজি পুৱা গাঁওখন এৰাৰ পূৰ্বে বহু কথাই উল্লেখ কৰিলে ডক্টৰ হিমন্ত বিশ্ব শর্মাই এটা নিশাত গাঁওখনত লাভ কৰা অভিজ্ঞতা চৰকাৰী আঁচনি সন্দৰ্ভত আলোচনা আৰু গাঁৱৰ সমস্যাৰ বুজ লোৱাৰ কথা তেওঁ সদৰি কৰে ৰজাপুখুৰী শ্যামগাঁৱক আদৰ্শ গাঁও বুলি ক'ব পৰা যায় বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু শ্যামগাঁৱত আজি কণ কণ শিক্ষাৰ্থীৰ পৰা আৰম্ভ কৰি স্থানীয় ৰাইজৰ কাষত দেখা গ'ল মুখ্যমন্ত্ৰীগৰাকীক আৰু মুখ্যমন্ত্ৰীক চাবলৈ পথৰ দুয়োকাষে ভিৰ কৰিলে স্থানীয় লোকে ইয়াৰ পূৰ্বে কালি বিয়লি উপস্থিত হোৱা মুখ্যমন্ত্ৰীগৰাকীয়ে এক জনসভা সম্বোধন কৰাৰ পিছতেই ৰজাপুখুৰী শ্যামগাঁৱৰ বৌদ্ধ বিহাৰত সেৱা লয় বৌদ্ধ বিহাৰ প্ৰাংগণতে এখন ৰাজহুৱা সভাতো অংশ লয় মুখ্যমন্ত্ৰীগৰাকীয়ে দেশত এতিয়া বিজেপিৰ কোনো প্ৰতিদ্বন্দ্বী নাই সকলোৱে বিজেপিকেই সমৰ্থন কৰিব বুলি মন্তব্য কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰজাপুখুৰী অঞ্চলটোৰ জাতীয় সংগঠনৰ নেতৃবৰ্গৰ লগতে জনকল্যাণমূলক আঁচনিৰ হিতাধিকাৰী জ্যেষ্ঠ নাগৰিকৰ সৈতেও মত বিনিময় কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে ৰজাপুখুৰী শ্যামগাঁও পৰিদৰ্শন কৰি নিশা 10 গৰাকী জ্যেষ্ঠ নাগৰিকৰ সৈতে আহাৰ গ্ৰহণ কৰে ডক্টৰ শৰ্মাই ইফালে আজি স্থানীয় 10 গৰাকী জ্যেষ্ঠ মহিলাৰ সৈতে পুৱাৰ চাহ জলপান গ্ৰহণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে এই মুহূৰ্তত আমি কিছু দৃশ্যাৱলী দেখাইছোঁ এয়া হৈছে আজিৰ পৰিৱেশ আপোনালোকে প্ৰত্যক্ষ কৰিছে আৰু নিশাটো যিহেতু এখন গাঁৱত কটালে হিমন্ত বিশ্ব শৰ্মাই আৰু গাঁৱৰ জনতাই মুখ্যমন্ত্ৰীক কাষতে পাই যথেষ্ট উৎফুল্লিত হৈ পৰে নিশা একেলগে 10 গৰাকী ব্যক্তিৰ সৈতে এসাঁজ খোৱাত গাঁওবাসীও যথেষ্ট আনন্দিত উৎফুল্লিত আৰু আজিৰ পৰিৱেশ আমি দেখুৱাইছোঁ এয়া হৈছে ছাত্ৰ ছাত্ৰীৰ পৰিৱেশ ছাত্ৰ ছাত্ৰীসকলে এনেধৰণে মুখ্যমন্ত্ৰীক কাষত পাই আনন্দিত হৈছে আৰু যিহেতু বিজেপিৰ গাঁও চলো অভিযান বৰ্তমান সময়ছোৱাত অব্যাহত আছে ইয়াৰ অংশ হিচাপে মুখ্যমন্ত্ৰীগৰাকীয়ে আৰু বিভিন্ন প্ৰান্তলৈ গৈছে এয়া হৈছে সৰুপথাৰৰ পৰিৱেশ আৰু এনেধৰণে এগৰাকী বয়োজ্যেষ্ঠ ব্যক্তিক কিছু আশ্বাস প্ৰদান কৰিছে আমি সেই পৰিৱেশটো দেখুৱাইছোঁ মুখ্যমন্ত্ৰীগৰাকীয়ে সাক্ষাৎ কৰিছে এগৰাকী জ্যেষ্ঠ লোকক হুইল চেয়াৰত বহি আহিছে সেই ব্যক্তিগৰাকী আৰু শাৰীৰিকভাৱে কিছু অসুস্থ তেখেত আৰু তেখেতক আশ্বাস প্ৰদান কৰিছে অনাগত সময়ছোৱাত তেখেতক সহায় কৰাৰ দিশত আৰু এই মুহূৰ্তত আমি পৰিৱেশটো দেখুৱাইছোঁ ইয়াৰ পিছতেই বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছে আজিৰ দিনটোত যোৰহাটলৈও তেখেতে ৰাওনা হ'ব কিছু সময়ৰ পিছতেই লাচিত মৈদামৰ কামৰ অগ্ৰগতি বুজ ল'ব যিহেতু লাচিতৰ যি পৰাক্ৰমতা সেই পৰাক্ৰমতাৰ ঐতিহ্য বহন কৰা পৰাক্ৰমৰ যি ঐতিহ্য সেই ঐতিহ্য বহন কৰাৰ বাবে লাচিতৰ এক বৃহৎ আকাৰৰ প্ৰতিমূৰ্তি ইতিমধ্যে নিৰ্মাণ কৰি থকা হৈছে তাৰ কামৰ অগ্ৰগতিৰ বুজ ল'বলৈ কিছু সময়ৰ পিছতেই লাচিত মৈদামৰ সন্মুখত উপস্থিত হ'ব মুখ্যমন্ত্ৰীগৰাকী আৰু এই মুহূৰ্তত যি পৰিৱেশ আপোনালোকে প্ৰত্যক্ষ কৰিছে এয়া হৈছে সৰুপথাৰৰ আৰু কালিৰ দিনটো সেই গাঁওখনতেই কটাইছে মুখ্যমন্ত্ৰীগৰাকী আৰু আজিৰ দিনটোতো মুখ্যমন্ত্ৰীগৰাকীয়ে পুৱাৰ ভাগত সৰুপথাৰৰ জনতাৰ সৈতে কিছু মত বিনিময় কৰে আৰু মুখ্যমন্ত্ৰীক নিচেই কাষৰ পৰা এনেধৰণে পাই উৎফুল্লিত হৈ পৰে সাধাৰণ জনতা Thank you.
কেইবাগৰাকীও কোনো মানুহ আছে। বৰ ভাল চবৰে।